Hello everyone, good morning. Punarbar swagatam janaisu mor notun eti video le aru aji jehetu deobar gotike rati puar pora blog to arambho kori disu kiyonu mor poti deobare eta eta blog arambho korue gotike aji jehetu deobar belegba time na pao hekane aji deobarot morning or pora blog to arambho kori disu aji blog to bishekhoi ji hokol mohila notun kor pregnancy concept korise telogor kane bohut beshi kamot ahibo gotike video to skip nokora koi sampurna video to sai thakibo mo ki Kino Koro, Abnako Dehadikim, Aro Etia, Mohuti, Ahisemata Takana, Suli, Robostana, Ikehase, Sulukini, Susi, Halgorilo, Aru Epinemo, Brass Corribula, Losuhe. To Brass Corillo, Brass Corapis and Moikiki, How, Ratipuapra, Hondialoke, Gutehini, Abnako Hote Serkorim, Brass Corillo, Agotiako, Tapsar Abnako Glopesu. তো এতিয়া মোৰ ব্ৰাশ কৰা হৈ গ'ল আৰু এতিয়া মই খাবলে লৈছো এয়া 1 লিটাৰ পানী মই মৰ্নিংৰ পৰা পানী পৰা আৰম্ভ কৰিছো তো পানীখিনি খাই লও মই তো হৈ গ'ল এতিয়া পানী 1 লিটাৰ পানী খাই দিলো এয়া বুটল খালি আৰু পানীখিনি খোৱাৰ পিছত মই সদায় 1 গ্লাছ নেমু পানী খাও 1 লিটাৰ পানী যে মই খালো এই পানীখিনি খোৱাৰ 15-20 মিনিটৰ পিছতহে 1 গ্লাছ মই নেমু পানী খাও কাৰণ মই পানীখিনি বডিৰ অবজৰ্ভ হ'ব দিও আৰু অবজৰ্ভ হোৱাৰ পিছতহে 1 গ্লাছ নেমু পানী খাও আৰু এই নেমু পানী আৰু খালি পানী যে মই খাও খালি পেটত এতিয়া যে আৰম্ভ কৰিছো প্ৰেগনেন্সি কনসিভ কৰাৰ কাৰণে যে মই এবুৰ আৰম্ভ কৰিছো পানী খোৱা আৰম্ভ কৰিছো তেনেকুৱা নহয় মই আগৰ পৰাই 1 লিটাৰ খালি পানী খাও খালি পেটতে তাৰ পিছত 15-20 মিনিটৰ পিছত 1 গ্লাছ নেমু পানী আগৰ পৰাই খাও এই ৰুটিনখন মোৰ আগৰ পৰাই আছিল মোৰ আগৰ ব্লগত শেয়াৰ কৰা হৈ আছে গতিকে এতিয়াটো প্ৰেগনেন্সি কনসিভ কৰাৰ পিছত ডক্টৰেটো কৈছে খালি পানী খোৱাটো বহুত বেছি ভাল যিমান পানী খোৱা প্ৰেগনেন্সি মহিলাৰ কাৰণে বহুত বেছি ভাল তাৰ বাহিৰে বেলেগ আন মানুহৰ কাৰণেও ভাল পানী আৰু তাৰ ওপৰে নেমু পানী খোৱাটো আৰু বেছি ভাল নেমু পানীয়ে বহুত এনার্জি দিয়ে শৰীৰত আৰু মই নেটটো সার্চ কৰি চাইছো নেমু পানীয়ে শৰীৰত কি কি কাম দিয়ে আপোনালোকেও নেটত সার্চ কৰি চাব নেমু পানী খালে শৰীৰত কি কি কাম দিয়ে কি কি এনার্জি পোৱা যায় নিশ্চয় গম পাব তো এতিয়া এই পানীটো এমাত্র খাই উঠিছোহে তো নেমু পানীখিনি মই 15 মিনিট বা 20 মিনিটৰ পিছতহে খাম কাৰণ খালি পানীখিনিক মই বডিত ভালকৈ অবজৰ্ভ হ'ব দিম তাৰ পিছতহে মই নেমু পানীখিনি খাম গতিকে নেমু পানীখিনি এতিয়া ৰেডি কৰি লওঁ মই তো এতিয়া মোৰ 1 লিটাৰ পানী হোৱা 20 মিনিট হৈ গ'ল আৰু এতিয়া মই নেমু পানীখিনি ৰেডি কৰি ললো আৰু নেমু পানীখিনি এতিয়া খাও এতিয়া নেমু পানীখিনি খাই দিলো খালি গ্লাছ তো 1 গ্লাছ নেমু পানী খালো এতিয়া পানীখিনি খোৱাৰ 20 মিনিটৰ পিছত নেমু পানীখিনি খাইছো আৰু এতিয়া নেমু পানীখিনি খোৱাৰ 20 মিনিটৰ পিছতহে মই বেলেগ বস্তু খাম কাৰণ 20 মিনিট মই নেমু পানীখিনি আকৌ বডিত অবজৰ্ভ হ'ব দিম আৰু সেই সময়খিনি মাজত তেতিয়া লাগে মোৰ বডিত নেমু পানীখিনি অবজৰ্ভ হয় তেতিয়া লাগে মোৰ ঘৰ যাও দিয়া কাম আছে বিছনা ঠিক কৰা কাম আছে সেই কামখিনি কৰিলো এতিয়া লাগে একোৱে কৰা হোৱা নাই মোৰ তো সেই কামখিনি কৰিলো আৰু কৰি লোৱাৰ পিছত আকৌ কি খাও আপোনালোকক দেখাম আৰু কি হয় আগতে মই দিনটো দেওবাৰ দিনটো মোৰ বহুত বেছি কাম লাগে যিহেতু ছুটি পাওঁ বাকী দিনতো বাৰু ডিউটিতে যাওঁ সেইটো কাৰণে দেওবাৰ দিনত ইমান বেছি কাম ওলায় দিনটো একো নোখোৱা নকৰাকৈ মই মানে কামতে লাগি থাকোঁ তেনেকুৱা হয় কিন্তু এতিয়া কি হয় অলপ পিছে পিছে ভোক লাগি থাকে তাৰ কাৰণে কাম কৰি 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 মাজে মাজে কিবা কিবি খাই থাকোঁ তো বলক এতিয়া যাওঁ ঘৰ যাওঁ দিবলৈ আৰু বিছনা ঠিক কৰিবলৈ আপোনালোকক লৈ যাওঁ বলক
তো এতিয়া আপোনালোকে দেখিলে মোৰ গোটেই ঘৰ চাফচিকুণ কৰা হৈ গ'ল, ঘৰ ঝাৰু দিলোঁ, বিচনা ঠিক কৰিলোঁ, কিবা গোটেইবিলাক ফাৰ্নিচাৰ চাৰ্নিচাৰ মুচি চাফা কৰিলোঁ। মই প্ৰতি ছানডে'ত কৰোঁ, পাৰিলেতো সদায় কৰোঁ, ডেইলিয়ে কৰোঁ, কিন্তু হ'লেও ছানডে'ত বেছিকৈ চাফা কৰোঁ। তো গোটেইখিনি চাফা কৰা মেলা হৈ গ'ল আৰু এতিয়া মই খাবলৈ লৈছোঁ ড্ৰাই ফ্ৰুট, কিয়নো মোৰ নেমু পানী খোৱাৰ পিছত 20 মিনিটৰ ভিতৰত মই গোটেইখিনি ঘৰ চাফা কৰা মেলা কামখিনি কৰি ল'লোঁ আৰু এতিয়া খাবলৈ লৈছোঁ ড্ৰাই ফ্ৰুটছ। তো বেক কেমেৰা কৰি দেখাই দিছোঁ কি কি আছে ড্ৰাই ফ্ৰুটছৰ ভিতৰত। আছে কলা আঙুৰ, ৰঙা আঙুৰ, কিচমিচ, আৰু এইফালে কাজু বাদাম 3টা, খেজুৰ 2টা আৰু এলমণ্ড বাদাম 3টা। তো এতিয়া এইখিনি মই খাই লওঁ, ড্ৰাই ফ্ৰুটছখিনি খাই লওঁ। খেজুৰ বহুত ধুনীয়া খেজুৰ, তো খেজুৰ খাই লওঁ, গোটেইখিনি ড্ৰাই ফ্ৰুটছ খাই লওঁ মই এতিয়া। এতিয়া মোৰ খোৱা হৈ গ'ল, এয়া প্লেট খালী আৰু এতিয়া খোৱা হৈ গ'ল যিহেতু ড্ৰাই ফ্ৰুটছখিনি। এতিয়া মই যাওঁ কাপোৰ ধুবলৈ, কিয়নো এসপ্তাহত মই ডিউটিত যিমানখিনি ড্ৰেছ পিন্ধি যাওঁ গোটেইখিনি ড্ৰেছ মই দেওবাৰতে ধুই দিওঁ অকল। গতিকে আজি যিহেতু দেওবাৰ, গোটেইখিনি ড্ৰেছ পাতি ধুই মেলি দি লওঁ আৰু মেলি দিয়াৰ পিছত মই গা ধুম। গা ধুই ভগৱানৰ ওচৰত ধূপ চাকি জ্বলাম, তাৰপিছত আকৌ কি কি কৰি থাকোঁ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, দেখাই থাকিম। এতিয়া মই গা ধুই ৰেডি হৈ আহিলোঁ, এতিয়া ভগৱানৰ ওচৰত ধূপ চাকি জ্বলাওঁ। তো ধূপ চাকি জ্বলোৱা আৰম্ভ কৰোঁ। কাপোৰ ধুই মেলা হৈ গ'ল আৰু গা ধোৱাও হৈ গ'ল, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰাও হৈ গ'ল আৰু এতিয়া মই খাবলৈ লৈছোঁ। কি খাবলৈ লৈছোঁ মই কৈ দিয়াতকৈ আপোনালোকক বেক কেমেৰা কৰি দেখাই আছোঁ। এয়া মই খাবলৈ লৈছোঁ এইখিনি গাজলি ওলোৱা মগু, এটা আপেল আৰু এটা মালভোগ কল, কিয়নো মোক ডক্টৰে গাজলি ওলোৱা মগু খাব দিছে। গাজলি ওলোৱা মগুৰ পৰা বহুত বেছি ভিটামিনো পোৱা যায়, তাৰ বাহিৰে লেটিনৰ কাৰণেও বহুত বেছি ভাল বুলি কৈছে। গতিকে গাজলি ওলোৱা মগু খাব দিছে আৰু সেইখিনি মই খাই লওঁ আপেল। তো এতিয়া মোৰ খাই হৈ গ'ল, এয়া প্লেট খালী। তো খাই হৈ গ'ল, এতিয়া ভাত ৰান্ধিবলৈ লওঁ। এতিয়া ভাত বনাবলৈ লৈছোঁ, ফাৰ্ষ্ট দাইলখিনি বইল কৰি লওঁ। দাইল দিলোঁ ধুই কৰি ৰেডি কৰি আৰু এইকেইটা দিছোঁ ভেন্দি, দাইলতে ভেন্দি দি দিম আৰু দি। তো এতিয়া 6টা বাজিলে, তো তেতিয়া দুপৰীয়া ভাত খোৱাৰ পিছত আপোনালোকক দেখাইছিলোঁৱে দাইল বইল কৰি থকা। তো ভাত পানী বনাই মেলি খাই মেলি শুলোঁ অলপ, খোৱাৰ পিছত এতিয়াহে উঠিছোঁ, এতিয়া 6টা বাজিছে আৰু এতিয়া উঠি পেলাই কিবা এটা খাই লওঁ, তাৰপিছত আকৌ ৰাতি ভাত বনাবলৈ হ'ব যিহেতু, গতিকে এতিয়া কিবা এটা খাই লওঁ আৰু কি খাম আপোনালোকক দেখাই দিওঁ। এয়া গাখীৰ খাম এতিয়া আৰু সেইখিনি মই গৰম কৰি ৰাখিছোঁ। অকল গাখীৰ নাখাওঁ, গাখীৰ লগত বনাম এয়া অ'টছ বনাম। অ'টছ দিম, তাৰ লগত কাজু বাদাম দিম আৰু তাৰ লগত দিম কিচমিচ। তো অ'টছ, কাজু বাদাম আৰু কিচমিচ দি গাখীৰৰ লগত এতিয়া মই বনাই লওঁ। বনাই আছোঁ এতিয়া, মই ইয়াৰ লগত পানী মিক্স কৰা নাই, একপোৱা গাখীৰত পুৰা অ'টছ ঢালি দিছোঁ, গোটেইখিনি গাখীৰতে বনাইছোঁ, মই পানী মিক্স কৰা নাই ইয়াতে। এয়া বিৰাট ধুনীয়া হৈছে। তো এতিয়া এইখিনি ঠাণ্ডা হৈ গ'ল, মই খাই লওঁ। তো এইখিনি আছিল মোৰ 1 মাহৰ পৰা 3 মাহলৈকে কি কি খাব পাৰি সেইখিনি লিষ্ট। আৰু মোক ডক্টৰে অমিতা আৰু আনাৰস খাবলৈ মানা কৰিছে, আনাৰসটো বহুত কাঢ়া হয় সেইকাৰণে আনাৰসটো খাব মানা কৰিছে, কুঁহিয়াৰ ৰস খাব মানা কৰিছে, তেনেকুৱা আৰু।
পালেংখা খাব দিছে পালেংখা খালে বহুত বেছি ভাল আইৰণৰ কাৰণে কচু পালেংখা তাৰপিছত আৰু এতিয়া যিহেতু পালেংখাকৰ ছিজন নহয় মই বিচাৰিছিলোঁ কিন্তু পালেংখা পোৱা নাই যিহেতু পালেংখাকৰ ছিজন নহয় এতিয়া সেইটো কাৰণে কিন্তু পালেংখাকৰ সলনি সেউজীয়া যিকোনো শাক চব্জি খাব পাৰি সেউজীয়া শাক চব্জিহে খাব লাগে যিহেতু সেইটো কথা আৰু আৰু কি কি মই খাই আছোঁ বৰ্তমান সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ মগুটো খোৱাটো বহুত বেছি ভাল মগুটো তাকো তিয়াই পিনে পানীৰ পৰা উঠাই গাজলি ওলোৱা মগুটো খোৱাটো ভাল বুলি কৈছে লেটিনৰ কাৰণেও ভাল বুলি কৈছে লেটিন যাৰ যাৰ লেটিনৰ প্ৰব্লেম আছে লেটিনৰ কাৰণেও ভাল আৰু বহুত ভিটামিনো পোৱা যায় তাৰ বাহিৰে যি যি খাব দিছে সেইখিনিতো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ আৰু পিছলৈ কি কি কৰোঁ সেইখিনিও আপোনালোকৰ সৈতে পিছৰ ভিডিঅ'ত শ্বেয়াৰ কৰিম গতিকে আশা কৰিছোঁ আজি ভিডিঅ'টো চাই ভাল লাগিলে আৰু যিসকল নতুনকৈ প্ৰেগনেঞ্চি কনচিভ কৰিছে সেই মহিলাসকলৰ বাবে ভিডিঅ'টো কামত আহিব বুলি ভাবোঁ যদি আপোনালোকে ফ'ল' কৰিব বিচাৰে এই লিষ্টখিনি মই যিখিনি বস্তু খাইছোঁ কৰিব পাৰিব এই বস্তুখিনি চবৰে কাৰণে মানে কি চবৰে কাৰণে হয় চবেই খাব পাৰিব খাব নোৱাৰা তেনেকুৱা একো বস্তু নাই খালি ঔষধবোৰ সকলো মহিলাৰ কাৰণে বেলেগ বেলেগ হয় কাৰণ যাৰ কণ্ডিশ্যন যিটো হয় সেইটোৰ ওপৰতহে ঔষধ দিয়ে কিন্তু মোৰ একো প্ৰব্লেম নাই যিহেতু তেনেকুৱা ঔষধ একো মোক দিয়া নাই যদি আপোনালোকৰ কিবা প্ৰব্লেম আছে তেন্তে ঔষধবোৰ খাব ফ'ল' কৰিব ডক্টৰৰ পৰামৰ্শবোৰ নিশ্চয় আপোনালোকেও হেলদি থাকিব বুলি মই আশা কৰিছোঁ আশীৰ্বাদ কৰিব মোৰো যাতে ভালে ভালে বোলে হৈ থাকে বা ভালে ভালে হৈ যায় তেনেকুৱা ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰোঁ আৰু ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আৰু যিসকলে ফেচবুকত চাই আছে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু যিসকলে ইউটিউবত চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ইউটিউবত গৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে ভাল ভাল ভিডিঅ' পাব বুলি আশা কৰিছোঁ বাই বাই